নমস্কাৰ, মিনিতা কিচেনলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি এটা চুটি ব্লগ বনাম বুলি ভাবিছোঁ। আজি যিহেতু বহুদিনৰ মূৰত ঘৰৰ পৰা ওলাই আহিছোঁ এটা বিশেষ কাৰণত, গতিকে আপোনালোকলৈ লৈ আহিছোঁ এটা ব্লগ। কেনেকুৱা পাই জনাব আৰু চাই থাকিব। আজি আপোনালোকক কিছুমান নেদেখা নেদেখা ঠাই দেখাম। গুৱাহাটীৰ বহুতে দেখিছে, বহুতে দেখা নাই, গতিকে ভিডিঅ'টো চাই থাকিলে গম পাব। আৰু এইখিনি ঠাই হৈছে গোটানগৰ হৈ আহিলে, নেশ্যনেল হাইৱে'ৰ পৰা গোটানগৰ হৈ সোমাই আহিলে এইখিনি ৰেলৱে কোৱাৰ্টাৰ পায়। এইখিনি হৈছে সেই ৰেলৱে কোৱাৰ্টাৰ। এইটো ৰাস্তা বহুতে দেখিছে আৰু বহুতে দেখা নাই। যিসকলে এইফালে থাকে তেওঁলোকে হয়তো দেখিছে, আৰু যিসকলে দেখিলে চাই ল'ব, খুব ভাল লাগে এইটো ৰাস্তা। আৰু কোৱাৰ্টাৰবিলাকো চালে খুব ভাল লাগে দেখি, পুৰা সেউজীয়া সেউজীয়া আৰু ভাল লাগে। এইখিনি এইটো চাইডে আহি খুবেই ভাল লাগে। আৰু আহি আহি এয়া আমি এনে ৰেলৱে মালিগাঁও হেডকোৱাৰ্টাৰ অফিচৰ সন্মুখত ওলালোহি। আৰু এইফালে আমি এতিয়া মানে ৰেলৱে উচ্চ মাধ্যমিক বিদ্যালয় যিখন স্কুল তাত গৈ ওলামগৈ মেইন ৰাস্তাত। এইফালে শ্বৰ্টকাট হয় আৰু মানে এয়া মেইন ৰাস্তা আমি পালোহিয়ে। আৰু যিখন স্কুলৰ কথা কৈছিলোঁ মই, এইখন হ'ল এইখন স্কুল। ইয়াতে তেনেকৈ ওলাব পাৰিহি। তেতিয়া যিটো মালিগাঁও এতিয়া অভাৰব্ৰিজ বনাই আছে, বহুত জাম হয়, সেইখনে হৈছে সেইখন স্কুল। ইয়াতে ওলালোহি, মালিগাঁও পালোহি। আৰু মালিগাঁও মই বিশেষ কাৰণত আহিছোঁ, গতিকে অকণমান দেখাই দিলোঁ আপোনালোকক। এইফালে গোটা দিবৰ হৈ তেনেকৈ মালিগাঁও ওলাব গ'লে পাৰি মালিগাঁও চাৰিআলি, সেয়া অলপ চমু আভাস দিলোঁ আৰু। ইয়াতে মই এটা খুব বিশেষ কামত আহিছিলোঁ, সেইটো কাৰণে অকণমান দেখাই দিলোঁ আপোনালোকক। আৰু এইটো হৈছে যিটো উজান বজাৰ হৈ খাৰগুলি হৈ নুনমাটিত ওলাই গৈ ছেক্টৰ 1 ৰিফাইনেৰী। চাওকচোন কি ধুনীয়া ৰাস্তাটো, মই বহুদিনৰ পৰা শুনিহে আছিলোঁ, মই কিন্তু অহা নাছিলোঁ। আজি বোলো আজি অলপ সময় হৈছে যিহেতু, গতিকে বোলো এয়া ব্ৰহ্মপুত্ৰ পাৰে পাৰে চাওকচোন কেনেকুৱা ধুনীয়া লাগিছে। আৰু ইয়াত আহি এনেকুৱা লাগিছে যেন শ্বিলং যিখিনি বৰাপানী পায় যে তেনেকুৱা লাগিছে অনুভৱটো। খুবেই ধুনীয়া ৰাস্তাটো। আৰু চাওকচোন অলপ মেঘালয় মেঘালয় লাগি গৈছে দূৰৰ পৰা, খুব ভাল লাগিছে আহি এইটো ৰাস্তাত। এইটো কাৰণে মই বোলো আপোনালোককো দেখাই দিওঁ। বহুতে হয়তো এই ৰাস্তাটো দেখিছে আৰু বহুতে দেখা নাই, যি যেনেকৈ মই দেখা নাছিলোঁ, শুনিহে আছিলোঁ, অহা নাছিলোঁ। আজি আহিলোঁ আৰু দেখিলোঁ, খুবেই সুন্দৰ। চাওকচোন এনেকুৱা ভাল লাগিছে ৰাস্তাটো। আৰু ব্ৰহ্মপুত্ৰ পাৰে পাৰে গৈ ছেক্টৰ 1 ওলাইগৈ ৰিফাইনেৰী নুনমাটি। এইটো ৰাস্তা মই বহুদিনৰ পৰা শুনি আছিলোঁ কিন্তু মই তেনেকৈ অহা নাছিলোঁ। আৰু মৰয়াৰ দুপাখি মোৰ মনৰ বতৰা,
আৰু এইখিনিৰ পৰা ৰিফাইনেৰী চেক্টৰ ওৱানৰ আৰম্ভ হৈছে। এইখিনিৰ পৰা সোমাই উজান বজাৰৰ পৰা আহিলে যে ইমান সোনকালে পায় আজিহে গম পালোঁ, মানে চেক্টৰ ওৱান মনমাটি খুবেই শ্বৰ্ট ৰাস্তাটো। জানিতে চোৱা মন ভৰে দূৰণিৰে তৰাতিহে যেন জুৰিলেহি আজি মনে মনে হৃদয়ত কি যে মুখু ভৰে মুখু ভৰা বহু মৰমেৰে এই আহি আহি আমি গোপাল নগৰ পালোহি। এইডোখৰ গোপাল নগৰ বুলি কয়। ইয়াৰ পৰা গ'লে আমি নুনমাটি ওলামগৈ। এইয়া নুনমাটি এইটো কাৰণে দেখাইছোঁ, মানে ৰাস্তাটো খুবেই ভাল লাগে, সেইফালৰ পৰা খাৰ বুলি হৈ এইফালে নুনমাটিত কেনেধৰণে ওলাব পাৰি সেইটো কাৰণে আপোনালোকক অলপ দেখাই দিলোঁ। আৰু এয়া চেক্টাৰ টু, এইখিনি চেক্টাৰ টু কোৱাৰ্টাৰ এইখিনি। আৰু এয়া গুৱাহাটী ৰিফাইনেৰী নুনমাটি। এতিয়া আমি এইফালে নাৰাঙী হৈ এয়া দেখালো আপোনালোকক অলপ অলপ।